ৱেলকাম টু ইট শ্ৰপিক আজিৰ ভিডিঅ'টোত মই তোমালোকৰ লগত ছেবা স্প'কেন ইংলিছ এপটোৰ বিষয়ে কিছুমান কথা আলোচনা কৰিম ফাৰ্ষ্ট অফ অল তোমালোকৰ অৰিজিনেল স্ক'ৰটো স্ক'ৰ ব'ৰ্ডত কিয় ডিছপ্লে নহয় যেনেকৈ ফাৰ ইয়াতে তোমালোকে দেখা পাইছা মোৰ স্ক'ৰ আছে টু থাউজেণ্ড টু হাণ্ড্ৰেড টু আৰু যদি মই লিডাৰ ব'ৰ্ডত চাওঁ স্কুল লিডাৰ ব'ৰ্ডত চ' তেতিয়া দেখা পাবা স্কুল লিডাৰ বৰ্ডত যিবিলাকে বিল' টু থাউজেণ্ড আছে দে আৰ অলছ' ইন দ্য ৰেংক বাট মোৰ নামটো ৰেংকত নাই ছ' হোৱাই দিছ হেপেনছ এইটো কিয় হয় নৰ্মেলি কি কৰে ছেভাৰ স্প'কেন ইংলিছ এপটোৱে স্ক'ৰবিলাক উইকলি ৱাইজ আপডেট কৰে চ' তোমালোকে এইটো উইকত যিমান স্ক'ৰ কৰিছা সেইটো নেক্সট উইকটোতহে আপডেট হ'ব মানে এইটো ক'ৰ স্ক'ৰখিনি স্ক'ৰ লিডাৰ বৰ্ডত আপডেট নহয় আৰু এটা মন কৰিবা যেতিয়া তোমালোকে ডিষ্ট্ৰিক্টত যাবা স্ক'ৰ ব'ৰ্ডৰ ডিষ্ট্ৰিক্ট মাই ডিষ্ট্ৰিক্ট বা মাই ষ্টেটত যাবা এতিয়া চাবা মাই ডিষ্ট্ৰিক্টৰ টপ স্ক'ৰাৰৰ স্ক'ৰ আছে এইটো কামৰূপ ডিষ্ট্ৰিক্টৰ হ'ব নিশ্চয় থাৰ্টি থাউজেণ্ড থাৰ্টি টু আৰু মাই ষ্টেটত যদি যাওঁ ইয়াতে টপ স্ক'ৰাৰৰ স্ক'ৰ আছে ওৱান লেখ ফ'ৰ্টি থাউজেণ্ড ছিক্স চ' হাউ ইট ইজ পচিবল সাত মাত্ৰ টুৱেণ্টি ফাইভটা লেভেল আছে আৰু ইটছ লেভেল কমপ্লিট কৰিলে থাউজেণ্ড এনেকৈ কিবা স্ক'ৰ পোৱা যায় ছ' ইমান এক লাখলৈ স্ক'ৰ কেনেকৈ কৰিলে তাৰ কাৰণে উপায় এটা আছে উপায়টো হ'ল তোমালোকে কমপ্লিট কৰা যিবিলাক লেভেল অলৰেডি কমপ্লিট কৰিছা সেইটো লেভেল যদি আকৌ প্ৰেক্টিচ কৰা আকৌ টেষ্ট পেপাৰটো দিয়া তেতিয়াহ'লে ছে'ম পইণ্ট তোমালোকে আকৌ পাবা চ' যিবিলাকে লিডাৰ ব'ৰ্ডৰ একেবাৰে ওপৰত আছে সিহঁতে কি কৰিছে ছেইম এক্সাৰচাইজটো বাৰে বাৰে প্ৰেক্টিচ কৰি আছে আৰু সিহঁতৰ স্ক'ৰ আপডেট হৈ গৈ আছে তেনেকৈ তেওঁলোকে লিডাৰ ব'ৰ্ডত আহিছে চ' তোমালোকেও যদি তোমালোকৰ নামটো লিডাৰ ব'ৰ্ডত বিচাৰা ছেম ট্ৰিকটো ইউজ কৰিব পাৰা মানে ছেইম এক্সাৰচাইজ বাৰে বাৰে প্ৰেক্টিচ কৰি গৈ থাকিবা আৰু লাহে লাহে তোমালোকৰ স্ক'ৰ আপডেট হৈ গৈ থাকিব এতিয়া দেখা পাইছা মাই ডিষ্ট্ৰিক্টত এইকেইটা আছে থাৰ্টি থাউজেণ্ড আছে নেক্সট টুৰ আছে টুৱেণ্টি টু থাউজেণ্ড দেন টুৱেণ্টি থাউজেণ্ড এক্সেট্ৰা এনেকৈ পইণ্ট আছে আৰু ষ্টেটৰ এক লাখৰ ওপৰত আছে মানে ষ্টেটত এণ্ট্ৰি কৰিবলৈ কি হ'ব লাগিব তোমালোকৰ এটলিষ্ট ইটছ এক্সাৰচাইজ ফ'ৰ ফাইভ টাইমকে ফিনিছ কৰিব লাগিব তেতিয়াহে তোমালোকে মাই ষ্টেটৰ লিডাৰ ব'ৰ্ডত এণ্ট্ৰি কৰিব পাৰা আৰু যিকেইটা লিডাৰ বৰ্ডত অলৰেডি আছে সিহঁতে কি হয় দে আৰ স্ক'ৰ হাংগ্ৰী মিনছ তাহাঁতক স্ক'ৰ লাগে সেইকাৰণে বাৰে বাৰে এটা লেভেলকে কমপ্লিট কৰি আছে আৰু স্ক'ৰ পাই আছে আৰু কিছুমান গ্লিটছো আছে ছেবা স্প'কেন ইংলিছ এপত কেতিয়াবা কিছুমান চেপ্তাৰ ল'ড নহয় আৰু কেতিয়াবা কি হয় কিছুমান এনচাৰ্ছ ৰংকৈও আছে যেনেকৈ লেভেল টেনত এটা কুৱেশ্যন আছে তাতে কাৰেক্ট এন্সাৰটো হ'ব লাগে প্ৰেছক্ৰাইব দ্য ডক্তৰ প্ৰেছক্ৰাইব দ্য মেডিচিন বাট তাত সেইটো অপশ্যন নাই তাত আছে এডভাইচ আৰু আই থিংক এডভাইচ আছে আৰু অৰ্ডাৰ এনেকৈ কিবা কিবি আছে সেই অপশ্যনটোৱেই নাই চ' অপশ্যনটোৱেই যিহেতু দিয়া নাই আমি কেনেকৈ কাৰেক্টটো চিলেক্ট কৰিম চ' কিছুমান মাইনৰ মিষ্টেক আছে আই হোপ নেক্সট আপডেটত তেওঁলোকে কাৰেক্ট কৰিব আৰু বিশেষ একো নাই নেক্সট ভিডিঅৰ পৰা আমি ক্লাছ চেপ্টাৰ থ্ৰী ষ্টাৰ্ট কৰিম চ তোমালোকৰ যদি কম্পিউটাৰত মাই স্কুৱেল নাই ইনষ্টল কৰি লবি কৰি লবা থ্যাংক ইউ ফর ওয়াচিং সি ইউনএি দেন টেক কেয়াৰ এণ্ড বাই